কানে কানে কই দিয়া কানে কানে, দুতি মনে তি হল মনে মনে। কানে কানে কই দিয়া কানে কানে, দুতি মনে তি হল মনে মনে। কি যে মরম হিসি দিলা, হিয়াতে নই বই জুয়া। হাই, মই কলল বঠাকুৰ, আপোনালোকে চাই আছে আসামিজ মিক্সাৰ। এণ্ড প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। আৰু ঘণ্টাটো বজাব নাপাহৰিব। কললা, এইবাৰ আমি ৰেপিড ফায়াৰ ৰাউণ্ডত আহিছোঁ। আপোনাক কিছুমান সুধিম কুৱেশ্যন, আপুনি স্পীডত এনচাৰ দিবলৈ হ'ল। অ'কে, প্ৰথম প্ৰিয় ঠাই আপোনাৰ? প্ৰিয় ঠাই শ্বিলং। মই শ্বিলং বিৰাট ভাল পাওঁ। শ্বিলং, সেইকাৰণে গানো গাইছে শ্বিলঙৰ ওপৰত। সেইটো কাৰণে গান বনোৱা নাই, কিন্তু মই শ্বিলং বিৰাট ভাল পাওঁ। হয় হয়। প্ৰিয় খাদ্য? প্ৰিয় খাদ্য কঁঠালৰ মুচি বিৰাট ভাল পাওঁ। কঁঠালৰ মুচি? কঁঠালৰ মুচি। মই কমপ্লিটলি ভেজিটেৰিয়ান হয়। হয়। মাছ মাংস কণী মই নাখাওঁ। মই ভেজিটেৰিয়ান যিবোৰ বস্তু আছে তাৰ মাজত মোৰ কঁঠালৰ মুচি আৰু চব্জিটো বিৰাট ভাল পাওঁ মই খাই। নিজেও বিৰাট বনাওঁ মই। হয় হয়। প্ৰিয় গায়ক গায়িকা? প্ৰিয় গায়ক গায়িকা অসমৰ আৰু বলিউডৰ? অসমৰ মই খুব ভালপোৱা গায়ক জয়ন্ত দা। জয়ন্ত ৰাণাদা গান মই খুব ভাল পাওঁ। জুবিন দাৰ গান ভাল পাওঁ। জুবিন দাৰ গান কথা ক'বই লাগিব। আৰু ফেমেল নেকি? আৰু ফিমেল? হয়, ফিমেল দীপালী বাৰ গানটো মানে সদায় শুনি যাব পৰা গান, আজিও ভাল লাগে। নিশ্চয়। দীপালী বৰঠাকুৰ বাইদেউৰ, আৰু বাইদেউৰ মানে আশু আৰোগ্য কামনা কৰিছোঁ। আৰু বাইদেউৰ খুব অসুস্থতা বুলি গম পাওঁ এতিয়া মই, তেখেতলৈ মানে তেখেতে যাতে সোনকালে আৰোগ্য লাভ কৰে মোৰ ফালৰ পৰা মই ভগৱানৰ প্ৰাৰ্থনা জনাইছোঁ। আৰু বলিউডৰ গায়ক বুলি ক'লে কিশোৰ কুমাৰ মোৰ এক নম্বৰতে আহে। কিশোৰ দাৰ গান মই বহুত ভাল পাওঁ আৰু মই বহুত বস্তু শিকিছোঁ কিশোৰ কুমাৰৰ গান গাই। আৰু লতা মঙ্গেশকাৰৰ নাম ল'ব লাগিব, এতিয়াও এতিয়াও খুব ভাল পাওঁ মানে, এতিয়াও মানে মই চিৰকাল ভাল পাওঁ। এতিয়াও তেখেতৰ যদি গান এটা শুনো মই সকলো পাহৰি যাওঁ। নতুন গায়ক গায়িকা মই কোনোবা ভাল? নতুন শ্ৰেয়া ঘোষালক ভাল পাওঁ। শ্ৰেয়া ঘোষাল? শ্ৰেয়া ঘোষালৰ গান ভাল পাওঁ। মেল? মেল অৰিজিত সিং ভাল পাওঁ। অৰিজিত সিং? অৰিজিত সিঙৰ ভাল পাওঁ। অৰিজিত সিঙৰ গান গাওঁ মই। প্ৰিয় অভিনেতা অভিনেত্ৰী? প্ৰিয় অভিনেতা বুলি ক'লে বিজু দাৰ নাম ল'ব লাগিব। বিজু দা? বৰ দুখৰ খবৰ, বিজু দা আমাৰ মাজৰ পৰা মানে হঠাৎ নাইকিয়া হৈ থাকিলে। সেইটো মানে এটা খুব দুখ লগা, আজিও ঘপককৈ বিজু দাৰ মনত পৰিলে খুব দুখ লাগে। হয়। বিজু দাৰ এক্টিং সঁচাকৈ খুব ভাল আছিলে আৰু মানুহজন ইমান উদাৰ মনৰ মানুহ আছিলে। এক্সেক্টলি। তেখেতক সদায় মিছ কৰোঁ। আৰু মনোয়া বাইদেউক ভাল পাওঁ। মনোয়া বাইদেউ এক্টিং খুবেই ভাল পাওঁ মই। আৰু বলিউডৰ? বলিউডৰ অমিতাভ বচ্চনটো মানে কেতিয়াও বেয়াই নালাগে, খুব ভাল পাওঁ। তাৰ উপৰিও বহুত আজিকালি নতুন নতুন যিমানবোৰ আছে মেক্সিমাম বলিউডতো বহুত ভাল ভাল এক্টৰ আছে। তাৰ মাজত অমিতাভ বচ্চনৰ এক্টিং খুব ভাল পাইছিলোঁ, খুব চাইছিলোঁ আগতে তেখেতৰ চিনেমা। আৰু ভাল পাওঁ বলিউডৰ এক্ট্ৰেছ, এক্ট্ৰেছ কাজলৰ এক্টিং ভাল পাওঁ। কাজল? নাই, কাজলৰ তোৰ একেলগৰ কোনোবা অভিনেতা ভাল পোৱা? অভিনেতা অজয় দেৱগণৰ ভাল পাওঁ। অজয়ৰ ভাল পাওঁ। তাৰপিছত আপোনাৰ প্ৰিয় সহশিল্পী ফিমেল, আপুনি যাৰ লগত ডুৱেট গায়? হয়। আপোনাৰ লগত কাৰ লগত গায় আপুনি বেছি কমফৰ্টেবল বুলি ভাবি কেনে কোনোবা আছে নেকি? মোৰো বহুত ছোৱালী গান গাইছে মানে, বহুত মানে অসমৰ গায়িকা বহুতেই মনত গাইছে। মোৰ চয়নিকা ভূঞা, চয়নিকা তাইৰ মনত গান গাইছিলে। তাৰপাছত গীতালী কাটক কাকতি, তাই 3 বছৰ গান গাইছে মোৰ। তাৰপাছত তেনেকৈ বহুত শিল্পী মোৰ লগত গান গাইছে। মই গীতালীৰ লগত বহুত কমফৰ্টেবল পাইছিলোঁ, তাইৰ ষ্টেজ পাৰফৰ্মেঞ্চ খুব ভাল আছিলে আৰু তাই বুজি পায় তাৰমানে, সেই আণ্ডাৰষ্টেণ্ডিংটো আছিলে ষ্টেজত। প্ৰিয় বোলছবি? প্ৰিয় বোলছবি অমিতাভ বচ্চনৰ দিৱাৰ যি দিৱাৰ, দিৱাৰখন খুব ভাল পাওঁ। হয় হয়। কেতিয়াবা মই আকৌ চাওঁ। প্ৰিয় আপোনাৰ সংগীত পৰিচালক? প্ৰিয় সংগীত পৰিচালক বুলি ক'লে আৰ ডি বৰ্মন এক নম্বৰতে। আৰ ডি বৰ্মনৰ গান মানে মিউজিক মই খুবেই ভাল পাওঁ, বহুত ইনস্পায়াৰ হওঁ। আৰু অসমৰ কোনোবা আছে নেকি? অসমৰ জয়ন্ত দাৰ মিউজিক মই খুব ভাল পাইছোঁ। আৰু আপোনাৰ পচন্দ নতুন প্ৰজন্মৰ বৰ্তমান বৰ্তমানৰ আপোনাৰ কোনোবা গায়ক গায়িকা আপোনাৰ আপোনাৰ কোনোবা চকুত পৰিছে নেকি যাৰ গান আপুনি ভাল পায় মানে বৰ্তমানৰ আমাৰ অসমৰ ৰিচেণ্ট ওলোৱা? ৰিচেণ্ট বহুত ল'ৰা ছোৱালী আজিকালি ওলাইছে, ভাল ভাল গায়ক, ভাল ভাল টেলেণ্ট ওলাই আহিছে, খুব ভাল লাগে। আৰু মানে অসমত
আৰু ভাল ভাল ল'ৰা ছোৱালী চুকে কোণে বহুত সোমাই আছে, তাৰ মাজতে কেতিয়াবা আমি দেখা পাওঁ ক'ৰবাত গ'লে বৰ ধুনীয়া অনুষ্ঠান কৰি থাকে। ৰিচেণ্ট মই এজন ল'ৰাৰ গান খুবেই ভাল পাওঁ, এই প্ৰশান্ত ৰাজখোৱা, তাৰ গানবোৰ শুনি পেলাই মই খুব ভাল পাওঁ। সি ভাল গায় আৰু বহুত ভাল গোৱা ল'ৰা ছোৱালী আছে, আমাৰ ইয়াৰ নাম কি মন্তুমণি, মন্তুমণিও ভাল গায়, নীল আকাশ ভাল গায়, তাৰপাছতে আছে বহুত অসংখ্য ল'ৰা ছোৱালী আছে যিসকলে বৰ ধুনীয়াকৈ কাম কৰি আছে। শেহতীয়াকৈ চোৱা এখন অসমীয়া ছবি আৰু এখন হিন্দী ছবি, শেহতীয়াকৈ চোৱা বহুত চাইনে আপুনি আজিকালি ফিল্ম চাওঁ চাই ন চাওঁ মই শেহতীয়াকৈ চাইছোঁ গানে কি আনে জুবিনদাৰ, জুবিনদাৰ অসমীয়া অসমীয়া গানে কি আনে চাইছিলোঁ, আৰু আপোনাৰ হিন্দী হিন্দী মই চাইছোঁ, আৰু বাহুবলী চিনেমাখন খুব ভাল পাইছিলোঁ। আৰু আপোনাৰ কেতিয়া খং উঠে? খং যেতিয়া মোৰ সময়মতে কামবোৰ নহয়গে, তাৰমানে নিজৰ কামবোৰ হৈ নুঠে, ৰাতিপুৱা ধৰা উঠা মোৰ দেৰি হৈ যায়, মোৰ কামবোৰ চব লেট হৈ যায়, লেট হওঁতে মোৰ মানে এনে খং এটা উঠি থাকে, তাৰমানে কাৰণ কামবোৰ কমপ্লিট কৰিব লাগে মই, সেইটো সময়ত যদি অন্য এটা কাম মোৰ ওপৰত জাপি দিয়ে কোনোবাই তেতিয়া মোৰ খং উঠে তাৰমানে। আৰু আৰু দুই নম্বৰ কথা বেলেগ খং উঠাৰ কাৰণ কেইবাটাও থাকে, আৰু ফাঁকি দিলে বিৰাট খং উঠে, কোনোবাই যদি ফাঁকি দিয়ে তেতিয়া মোৰ খংটো বেছি উঠে। নিশ্চয়, থেংক ইউ ছ' মাছ।